हेलो गाइस तो देखी से अपना लगे पुखुरी तो मोर तो फर्स्ट टाइम जो अपना लगे माछ दिबो बिचारे तो की करिबो लागिबो आमी हेखिनि जानिलो तो पुखुरी तो होइसे मोर पठारर माजत तो मय की करि लैछो नेट खिनि पारे पारे फालकय पुटी दिसो तो तार आगते अपना लगे जानिबो लागिबो जे केने कय पुटीबो लागे बा की करिबो लागे फर्स्ट टाइम अपना लगे पारे पारे पुखुरी तो पारे पारे 1.5 फुट मान डबय एने कय गाट खानि लबो लागिबो गाट खानि लोर पिसत आपनलगे एटा खुजुली बनाबो लागिबो जते नेटखोन आरो ভালকৈ মাটিত পুট খাই থাকে বা ওলাই হেব নোৱাৰে এটো হৈছে আপোনাৰ ককলা বা হুক বুলি কব পাৰো এটো বাহৰে বনাই লব পাৰে আপোনালোকে এনেক তো আপোনালোকে বনাই লব এটো বনাই লোৱার পিছত এই যে মানুহকেইজনে দেখিছে দীঘল কুটি বৰত ধুনিয়াকৈ নেটখন তল আৰু ওপৰত বান্ধি লব লাগিব এটো এনেকৈ যে দেখিছে তল আৰু ওপৰত বান্ধি লব লাগিব বান্ধি লোৱার পিছত সেই দীঘল খুটি দুটার মাজত এটা হুক আপোনালোকে নেটখনৰ লগত মাটিত পুতি দিব এতিয়া আৰু নেটখন মানে ওলাই আহিব নোৱাৰে সহজতে আৰু যেতিয়া হ'ব তাৰ পাছত আপোনালোকে মাটি দি এনেকৈ ভালকৈ ফিল আপ কৰি দিব আপোনালোকৰ প্ৰটেকচনখিনি হৈ যাব তাৰ পাছত পুখুৰীটোত আপোনালোকে কি কৰিব পাৰে যে যিটো হাফ পাৰ্ট আছে আধা পাৰ্ট সেই আধা পাৰ্টখিনি মই খালি কৰি দিছোঁ যাতে ইয়াত মানে মাছখিনিয়ে ভালদৰে উশাহ নিশাহ ল'ব পাৰে আৰু পানীখিনিত অক্সিজেনৰ যিটো লেভেল সেইটো যাতে ভালকৈ মেইনটেইন হৈ থাকে লগতে আপোনালোকৰ প্ৰটেকচনখিনি হৈ যোৱাৰ পাছত ইয়াত আপোনালোকে হাও কম বেছি পৰিমাণে পুহিব পাৰে সেইটো এটা আপোনালোকৰ বাবে এক্সট্ৰা ছাইড ইনকাম আকৌ পানীখিনি পৰিষ্কাৰ কৰি ল'বৰ বাবে মই ইয়াত চূণ ইউজ কৰিছোঁ কিন্তু চূণটো ইউজ কৰাৰ আগতে চূণখিনিৰ যিটো গেছ আছে সেইখিনি ওলাই যাব দিছোঁ আৰু চূণখিনি যেতিয়া ঠাণ্ডা হ'ব সেইখিনি মই পানীত ধুনীয়াকৈ মিহলাই দিম বা কিছুমানে আপোনালোকে পটাচিয়াম পাৰমেংগনেটো ইয়াত ব্যৱহাৰ কৰিব পাৰে সেইটো এটা ভাল তো পানীখিনি যেতিয়া পৰিষ্কাৰ হৈ যাব তাৰ পাছত আপোনালোকে ইয়াত চূণখিনি ছিটাই দিব আৰু 2-3 দিনমান পিছত আপোনালোকে মাছখিনি ধুনীয়াকৈ পুখুৰীত এৰি দিব পাৰিব তো এইখিনি আপোনালোকে সাৱধানতা ল'লে হ'ল তাৰপাছত আৰু আপোনালোকে মাছখিনি দিব পাৰিব তো ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে অভিজ্ঞ ব্যক্তিসকলে কি কি আকৌ ভাল উপায় অৱলম্বন কৰিব পাৰি বা ল'ব পাৰি সেইখিনি পৰামৰ্শ আপোনালোকে কমেণ্ট ছেকশ্যনত লিখি দি দিব ধন্যবাদ।